নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসাম ট্ৰেড নিউজ। আসাম ট্ৰেড পেপাৰ ওৱান ছেকেণ্ড চিলেবাছ 2019 অভাৰলি অৰ্গেনাইজেশ্যন অসম সৰ্বশিক্ষা অভিযান মিছন গ্ৰুপ অৱ আসাম এক্সাম নেম টিচাৰ ইজিবিলিটি টেষ্ট আসাম কেটেগৰী ট্ৰাইবেলছ এক্সাম ষ্টেটাছ আপলোড লোকেশ্যন আসাম এক্সাম আপডেট চং অফিচিয়েল ৱেব পৰ্টেল লিংক এছ এছ আসাম অফিচিয়েল ৱেবছাইট আৰু DEE আসাম অফিচিয়েল ৱেবছাইট। ইয়াতে লিখা আছে টাইপ অফ টেট এক্সাম লাৱাৰ প্ৰাইমেৰী 1 to 5 ক্লাছ আৰু আপাৰ প্ৰাইমেৰী টিচাৰ কাৰণে 6 to 8 ক্লাছলৈকে পঢ়িব। ওৱান পেপাৰ 1 to 5 আপোনালোকৰ চিলড্ৰেন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিব 30 নম্বৰ, আৰু আছামিজ, বেংগলী, হিন্দী, বড়ো, মণিপুৰী, গাৰো, নেপাল, কাৰ্বি পৰা আহিব আপোনালোকৰ 30 নম্বৰ, লেংগুৱেজ ইংলিছৰ পৰা আহিব 30 নম্বৰ, মেথমেটিক্সৰ পৰা আহিব 30 নম্বৰ, 11th 12th পৰা আহিব 30 নম্বৰ, তেনেকৈ আপোনালোকৰ নম্বৰবোৰ আপোনালোকৰ বিভাগত আহিব। ইয়াতে লিখা আছে অপেন ফৰ ৰিচিপ্ট অনলাইন এপ্লিকেশ্যন, দুই তাৰিখৰ পৰা এক্সাম হৈ আছে আৰু লাষ্ট ডেট হ'ব 17/9/2019, 17 তাৰিখৰ আগত আপোনালোকে অনলাইন কৰি হ'ব লাগিব আৰু 30 তাৰিখে আপোনালোকে লগে লগে এডমিট আহিব আৰু এক্সাম হ'ব 22/10/2019 অক্টোবৰত। আপোনালোকে অনলাইন কৰক আৰু এক্সাম দিবলৈ প্ৰিপেয়াৰ হওক। আৰু তাৰ কাৰণে আপোনালোকৰ যিখিনি ইয়াতে আছে ডাউনলোড টেট আসাম চিলেবাছ 2019 ফুল চিলেবাছ, এই চিলেবাছখিনি মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত পাব, তাৰপৰা গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাব নাপাহৰিব। নমস্কাৰ বন্ধুসকল, জয় অসম।